এতিয়া তোমালোকৰ কুৱেশ্যন নম্বৰ টু চোৱা, অনুশীলনী 8.1 কুৱেশ্যন নম্বৰ টু। তাত কি দিয়া আছে বুকত চাব লাগিব তোমালোকে, মই কুৱেশ্যনটো নেলিখোঁ। তাত লিখিছে চিত্ৰ 8.13 পৰা টেন পি মাইনাছ কট আৰ নিৰ্ণয় কৰা। চিত্ৰ এটা দি দিছে, চিত্ৰটো কি দিছে কিতাপত, এটা সমকোণী ত্ৰিভুজ দি দিছে, এইটো সমকোণী ত্ৰিভুজটো দি দিছে। সমকোণী ত্ৰিভুজটোৰ নাম দিছে পি কিউ আৰ, পি কিউ আৰ, এইটো 90 ডিগ্ৰী। আৰু পি কিউ, পি কিউ ইকুৱেল দিছে 12 চেণ্টিমিটাৰ, 12 চেণ্টিমিটাৰ। আৰু পি আৰ, পি আৰ ইকুৱেল দিছে 13 চেণ্টিমিটাৰ, 13 চেণ্টিমিটাৰ। আৰু উলিয়াব দিছে টেন পি মাইনাছ কট আৰ, টেন পি মাইনাছ কট আৰ, কুৱেশ্যন নম্বৰ টু। হা, অনুশীলনী 8.1, ভকত অনুশীলনী 8.1। এতিয়া আমাক টেন, চাইন, কছ, চেক, টেন এইবিলাক উলিয়াবলৈ কি লাগে? আমাক লাগে পি, এইচ, বি, এইবিলাক লাগে নহয়। এতিয়া ইয়াতে পি কিউ ইকুৱেল দিছে 12 চেণ্টিমিটাৰ আৰু পি আৰ ইকুৱেল 13 চেণ্টিমিটাৰ, কিন্তু আমাকতো তিনিওটা চাইড লাগিব টেন পি আৰু কট আৰ উলিয়াবলৈ। চ' আমি প্ৰথমতে আমি কিউ আৰ উলিয়াম। এতিয়া কিউ আৰ উলিয়াবলৈ কি কৰিব লাগিব? কিউ আৰ উলিয়াবলৈ তো আমি কি, আমি জানো যে পি আৰ স্কুৱাৰ ইকুৱেল পি কিউ স্কুৱাৰ প্লাছ কিউ আৰ স্কুৱাৰ। এইটো কেনেকৈ হ'ব? পি আৰ স্কুৱাৰ ইকুৱেল পি কিউ স্কুৱাৰ প্লাছ কিউ আৰ স্কুৱাৰ। এইটো পাইথাগোৰাছৰ সূত্ৰটো আমি পাইছিলোঁ নহয়, এ চি স্কুৱাৰ ইকুৱেল এ বি স্কুৱাৰ প্লাছ বি চি স্কুৱাৰ। যদি আমি এইটো এ বি চি নাম দি লওঁ ত্ৰিভুজটো, তেতিয়া এ চি স্কুৱাৰ ইকুৱেল এ বি স্কুৱাৰ প্লাছ বি চি স্কুৱাৰ হ'বনে নাই? মই দি দিছিলোঁ নহয় এইটো আগৰ ক্লাছবিলাকত। চ' এইটো হ'ব, আমাক কি লাগে? কিউ আৰ উলিয়াব লাগে। কিউ আৰটো আমি এফালে লৈ আহোঁ, কিউ আৰ স্কুৱাৰ ইকুৱেল কি হ'ব? পি আৰ স্কুৱাৰ মাইনাছ পি কিউ স্কুৱাৰ। এইটো বুজি পাইছানে? চাপ'জ থ্ৰী ইকুৱেল টু প্লাছ ফ'ৰ ধৰি লোৱা, এইটো ছিক্স ধৰা, ছিক্স ইকুৱেল টু প্লাছ ফ'ৰ। আমি এইটো যদি পি আৰ ধৰোঁ, এইটো যদি পি কিউ ধৰোঁ, আৰু এইটো যদি কিউ আৰ ধৰোঁ, আমি কি কৰিছোঁ এইটোত, এইটোত আমি কি কৰিছোঁ, এই ফ'ৰটো এফালে লৈ আহিছোঁ, আৰু মানে ধৰি লৈছোঁ প্ৰথমতে একেবাৰে দেখুৱাই দিওঁ তোমালোকক। প্ৰথমতে কি কৰিছোঁ, ফ'ৰটো ছিক্স মাইনাছ টু কৰিছোঁ, টুটো এইফালে লৈ আহিছোঁ, আৰু ইকুৱেল ফ'ৰটো এইফালে ৰাখি দিছোঁ। হ'ল, এতিয়া ছিক্স মাইনাছ টুটো ইকুৱেল ফ'ৰ ইকুৱেল ফ'ৰ, হয়নে? এইটোকে আমি এইখিনিতে কি কৰি দিছোঁ, এনেকৈ নকৰি ফ'ৰটো এইফালে আনি লৈছোঁ, ইকুৱেল ছিক্স মাইনাছ টু কৰি লৈছোঁ, এইটো নকৰি। এতিয়া কিউ আৰ ইকুৱেল প্লাছ মাইনাছ ৰুট পি আৰ
स्क्वायर माइनस पी क्यू स्क्वायर इक्वल प्लस माइनस पी आर इक्वल दिया आसे 13 स्क्वायर माइनस पी क्यू इक्वल 12 दिया आसे सूत्र 12 स्क्वायर इक्वल प्लस माइनस 13 × 13 इक्वल 169 माइनस 144 12 × 12 इक्वल तो इक्वल प्लस माइनस 9 × 5 = 2 प्लस माइनस 5 अर्थात क्यू आर इक्वल 5 सेंटीमीटर पाल 5 सेंटीमीटर इतना आम 10p और क्वार्टर इतना और टेन पी लिखा मानने कि आधार कोण तो पी अर्थात थीटा कोण तो पी लैसे थीटा नो पी टू के डायरेक्ट लिखी तार मानने थीटा कोण ये जो थीटा कोण है और ये थीटा कोण पी कोण समकोण तो लगे थका बाहूडाल और सैडाल कि हम भूमि हम बी और यहडाल कि हम 90° कोण सृष्टि करडाल पी हम लम्ब और यहडाल तो सदा एच हम अतिभुजाल इतना 10p इकुअल कि 10p इकुअल आम जानू पी बाय बी माइनस कट आर अच्छा कट आर हम कट थीटाए हम जी हम कट थीटा इकुअल कि 10 ओलटते कट गए बी बाय पी हल इतना आम पी इकुअल पी कुंडल इत पी जेतिया आधार कोण हिसाब से लैसो तेतिया किऊ आर तो पी हुई है ना किऊ आर पी गए इतना आम लिखीम किऊ आर और बी पी किऊ माइनास इतना यह कि कट आर वि बाय पिये हम कि आर हम बी कुंडल हम इतना सीट उलिया प्रथम इतना आर मान हल यू लैसो आम एक आधार कोण इतना यू लग लगे थीटा कोण तो आधार कोण तो तैयार कि हम जैसा ये आधार कोण तो समकोण तो लगे थका जीडाल बाहू थकाल क्या है भूमि वि और इगत जी समकोण खड़ा है समकोण सृष्टि सीडाल क्या है लम्ब अर्थात पिये आम पी गए आर कोण विडाल अर्थात किऊ आर और पीडाल अर्थात पी किऊ इतना किऊ आर 5 सेंटीमीटर पी किऊ 12 सेंटीमीटर माइनास ये दुटा तो एक हम इकुअल 0 एन्सार 0 हेटो इजी ए 10p माइनास कट आर हेटे मेन बस्तु तो पी एट पी आधार कोण हिसाब से एटा लैसे आरक आधार कोण हिसाब गति के बी और पी तो उल्टा पुल्टा है नेक्स्ट क्वेश्चन नम्बर 3 किताब चुना क्वेश्चन नम्बर 3 कैसे साइन ए इक्वल 3/4 तेंते कॉस ए और टेन ए उलिवा साइन ए इक्वल 3/4 दिया सपोज एटु त्रिभुज तो आमी आकि लूं ए बी सी साइन ए इक्वल 3/4 दिया आसे कि उलियाव दिसे कॉस किताब खन लई लबा तोमालगे लगत कॉस ए और टेन ए इतना साइन ए इक्वल कि साइन इक्वल कि साइन थीटा इक्वल कि पी बाय एच साइन थीटा इक्वल जो पी बाय एच है पी बाय एच है तार माने पी इक्वल 3 इतना जेनिबा एच दिसे और एच इक्वल 4 হৈছে নাই 4 এতেকে पी इक्वल 3 एच इक्वल 4 एडाल हल एच जाना ए सी और इत
এতিয়া কুৱেশ্যন নাম্বাৰ থ্ৰী থ্ৰীত দিছে, কিতাপত চাবা কুৱেশ্যনটো, যদি চাইন এ ইকুৱেল থ্ৰী বাই ফ'ৰ, তাৰমানে চাইন এ ইকুৱেল যদি থ্ৰী বাই ফ'ৰ হয় তেনেহ'লে কছ এ আৰু টেন এ উলিয়াব দিছে। আমি ত্ৰিভুজটো আঁকি লৈছোঁ, এ বি চি, এ বি চি। এতিয়া এইটো মোহাৰি দিওঁ, এইচটো এইটো হ'বই, সমকোণী ত্ৰিভুজটো যদি এনেকৈ আঁকো তেনেহ'লে এইচটো এইটো সমকোণ অপজিটত হ'ব এ চি এইচ। এতিয়া চাইন এ ইকুৱেল থ্ৰী বাই ফ'ৰ দিছে, এনেই আমি চাইন এ ইকুৱেল কি বুলি জানো, চাইন এ বা চাইন থিতা ইকুৱেল, চাইন এ বা চাইন থিতা ইকুৱেল কি, পি বাই এইচ, পি বাই এইচ। এতিয়া পি কোনডাল হ'ব, ইয়াত এইচটো এইডাল হ'ব, এইচটো এইডাল হ'ব এ চি, এ চি, এ চিডাল এইচ হ'ব, ইয়াত পি কোনডাল হ'ব, চাইন এ, চাইন এ বুলি কওঁতে এ কোণ এইটোক আধাৰ হিচাপে লৈছে, এইটোক যেতিয়া আধাৰ হিচাপে ল'ব তেতিয়া এই আধাৰ কোণটোৰ লগত বা থিতা কোণটোৰ লগত যিটো সমকোণ লাগি থাকিব সেইটোক কোৱা হয়, সেই বাহুডালক কোৱা হয় ভূমি অৰ্থাৎ বি, আৰু তেতিয়া এইডাল হ'ব পি। হ'ল, এতিয়া ইয়াৰ মতে পি কোনডাল আছে, বি চি, পি হৈছে বি চি, বি চি ইকুৱেল বি, তেনেহ'লে বি, ইয়াততো চাইন এ ইকুৱেল থ্ৰী বাই ফ'ৰ, থ্ৰী বাই ফ'ৰটোকে আমি প্ৰথমতে এনেকৈ কৰি লৈছোঁ, পি বাই এইচ, পি বাই এইচত পিটো বি চি হ'ল, আৰু বি চি ইকুৱেল থ্ৰী হ'ল, আৰু এ চি ইকুৱেল ফ'ৰ হ'ল, তাৰমানে এইটো ইকুৱেল এ চি ইকুৱেল ফ'ৰ আৰু বি চি ইকুৱেল থ্ৰী হ'ল, এইডালো ইকুৱেল থ্ৰী হ'ল, পি ইকুৱেল থ্ৰী হ'ল। এতিয়া আমাক কি লাগে, এ বি ইকুৱেল উলিয়াব লাগিব, এ বি ইকুৱেল উলিয়াবলৈ হ'লে আমি কি জানো, এ চি স্কুৱাৰ ইকুৱেল এ বি স্কুৱাৰ প্লাছ বি চি স্কুৱাৰ, বা আমাক লাগে এ বি স্কুৱাৰ লাগে, হয় নাই, গতিকে এ বি স্কুৱাৰ ৰাখি পেলাই আমি কি কৰিব লাগিব, এ চি স্কুৱাৰ মাইনাছ বি চি স্কুৱাৰ, অৰ এ বি ইকুৱেল প্লাছ মাইনাছ ৰুট এ চি স্কুৱাৰ মাইনাছ বি চি স্কুৱাৰ প্লাছ মাইনাছ, এ চি ইকুৱেল কিমান আছে ফ'ৰ, ফ'ৰ স্কুৱাৰ মাইনাছ বি চি ইকুৱেল থ্ৰী, এইটো থ্ৰী বি চি ইকুৱেল থ্ৰী স্কুৱাৰ ইকুৱেল প্লাছ মাইনাছ চাৰি চাৰি ষোল্ল মাইনাছ তিনি তিনি গুণ ন ইকুৱেল প্লাছ মাইনাছ ৰুট ছেভেন, এইটো আমি বি ইকুৱেল পালোঁ ৰুট ছেভেন, কাৰণ দীৰ্ঘতাৰ ক্ষেত্ৰত, দীৰ্ঘৰ ক্ষেত্ৰত আমি মাইনাছটো ব্যৱহাৰ নকৰোঁ, অকল প্লাছটো ব্যৱহাৰ কৰোঁ, গতিকে মাইনাছ ছেভেন নহয়, অকল প্লাছ হ'ব আৰু ৰুট ছেভেন, ছেভেন নহয় ৰুট ছেভেন পাইছোঁ, গতিকে ৰুট ছেভেন হ'ব। এতিয়া এইটো তিনিটা ছাইড আমি পালোঁ, এতিয়া আমাক কি উলিয়াব দিছে, তেনেহ'লে এ বি ইকুৱেল, এ বি ইকুৱেল আমি ৰুট ছেভেন পালোঁ, হয়নে, বি চি ইকুৱেল থ্ৰী, এ চি ইকুৱেল ফ'ৰ হৈ গ'ল। এতিয়া আমাক ওলাব লাগে কছ এ, কছ এ ইকুৱেল কি, চাইন কছ, চাইন কছ, চাইন ইকুৱেল পি বাই এইচ আৰু কছ ইকুৱেল বি বাই এইচ, অৰ্থাৎ বি বাই এইচ। এতিয়া বি কোনডাল, বি হৈছে এ বি আৰু এইচ হৈছে এ চি, এতিয়া এ বি ইকুৱেল কিমান, ৰুট ছেভেন আৰু এ চি ইকুৱেল ফ'ৰ, সেইটো এনচাৰ সেইটোৱে হ'ব, এ চি ইকুৱেল ফ'ৰ। নেক্সট ওলাবলৈকে আমাক টেন এ, টেন এ ইকুৱেল কিমান, পি বাই বি, পি ইকুৱেল আমি কিমান পালোঁ, তাত পি ইকুৱেল পাইছোঁ বি চি আৰু বি ইকুৱেল এ বি, বি চি ইকুৱেল থ্ৰী, এ বি ইকুৱেল ৰুট ছেভেন, ৰুট ছেভেন।
अर्थात एन्सार क्या हम कस ए इकुअल रूट सेवेन बाय फोर और टेन ए इकुअल थ्री बाय रूट सेवेन कारण तार एक नारे क्या एन्सार हम।